জীৱনত কষ্ট কি সন্মুখৰ পৰা মই দেখিছিলোঁ। ল'ৰাটো কলেজলৈ যোৱাৰ সময়ত তাক পইচা এটা উলিয়াই দিয়াৰ সামান্য ক্ষমতাও নাছিল মোৰ। হতাশ হৈছিলোঁ। ল'ৰাটোৰ পঢ়াৰ খৰচৰ চিন্তাই জুমুৰি দি ধৰাৰ সময়তে এদিন মেনকা বৰশাললৈ টকা কেইটামান বিচাৰি গ'লোঁ। তাতেই অইলৰ ৰূপান্তৰ আঁচনিখনৰ কথা জানিব পাৰিলোঁ। ৰূপান্তৰৰ নিয়ম মতে মই আৰু গাঁৱৰ কেইগৰাকীমানে এটা গোট হৈ তাঁতশালৰ 25 দিনীয়া আৱাসিক প্ৰশিক্ষণ ল'লোঁ। বয়নশিল্পৰ সকলো খুঁটি নাতি শিকিলোঁ। গোটে প্ৰতি 10,000 টকাৰ আৰ্থিক সাহাৰ্যও পালোঁ। প্ৰশিক্ষণৰ পিছতেই নিজাকৈ তাঁতশাল আৰম্ভ কৰি আমি এতিয়া স্বাৱলম্বী। এতিয়া ল'ৰাটোৰ প্ৰয়োজনীয়তাখিনি পূৰ কৰিব পাৰিছোঁ। ঘৰখন চলোৱাৰ চিন্তাও নোহোৱা হ'ল। অইল ইণ্ডিয়া লিমিটেড।